হেল্ল' ফ্ৰেণ্ডছ, মই চফি ৰহমান আৰু আপোনালোকে চাই আছে আয়েজান্ত ইউটিউব চেনেল। আয়েজান্ত ইউটিউব চেনেলত আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছোঁ। বন্ধুসকল, ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে আপোনালোকৰ লগত এটা গুৰুত্বপূৰ্ণ বিষয়লৈ আলোকপাত কৰিবলৈ লৈছোঁ। বহুতকেইজনমান বন্ধুৱে বহুতকেইদিন সময়ৰ পৰা মোক কমেণ্ট কৰি জনাইছিল যে আয়েজান্তিহে চেনেলৰ নামটো চেঞ্জ কৰি এনেকুৱা এটা নাম ৰাখি দিয়ক যিটো নাম অসমৰ লগত ৰিলেটেড হয়, কাৰণ আমি অসমীয়া। তো মই আজি আপোনালোকক অনুৰোধ জনাইছোঁ, আপোনালোকে প্লিজ মোক কমেণ্ট কৰি জনাব যে আয়েজান্তিহে চেনেলৰ নামটো চেঞ্জ কৰি পৰিৱৰ্তন কৰি কি নাম ৰাখিলে আপোনালোকে ভাল পাব, কি নাম ৰাখিলে আপোনালোকৰ পচন্দ হ'ব, কি নাম ৰাখিলে আপোনালোকৰ সুবিধা হ'ব, প্লিজ মোক কমেণ্ট কৰি জনাব। তো বন্ধুসকল, আহক আমি এতিয়া আমাৰ মূল বিষয়লৈ আগবাৰোঁ। এনআইএছৰ তৰফৰ পৰা এনআইএছৰ অফিচিয়েল ৱেবছাইটত ফাৰ্ষ্ট ছেমিষ্টাৰৰ ৰিজাল্টৰ বিষয়ে এটা লিংক আপলোড কৰি দিছে আৰু লিংকটোত কি লিখা আছে আপোনালোকে প্লিজ ভালদৰে চাই লওক। এইটো এনআইএছৰ অফিচিয়েল ৱেবছাইট। এনআইএছৰ অফিচিয়েল ৱেবছাইটত লগ ইন কৰাৰ পাছত অকণমান ওপৰত স্ক্ৰল কৰিলে ইয়াত দুটা ছেকশ্যন দেখিবলৈ পাব। প্ৰথমতে যিটো ছেকশ্যন আছে ইয়াত লিখা আছে নটিফিকেশ্যন ৰিগাৰ্ডিং ৰিজাল্ট পাব্লিছড অন দ্য ফেক ৱেবছাইট। আৰু যেতিয়া আপোনালোকে এই লিংকটোত ক্লিক কৰিব ইয়াত এটা PDF ফাইল আপোনালোকক ডাউনলোড কৰিবলৈ ক'ব। তো মই ইতিমধ্যে ডাউনলোড কৰি লৈছোঁ, আপোনালোকক অপেন কৰি দেখুৱাই দিছোঁ। এতিয়াই নটিচটো প্ৰভাইড কৰা হৈছে এনআইএছৰ অফিচিয়েল ৱেবছাইটত এনআইএছৰ তৰফৰ পৰা নেশ্যনেল ইনষ্টিটিউট অফ অফেন স্কুলিং। আৰু ইয়াত কি উল্লেখ কৰিছে মই আপোনালোকক অকণমান গাই দিছোঁ। নটিচ, ইট ইজ ইণ্টিমেটেড টু দ্য অল স্কিল হোল্ডাৰ্ছ অফ এনআইএছ DELED ডেট এনআইএছ DELED ৰিজাল্ট অফ দ্য এক্সামিনেশ্যন কণ্ডাক্টেড ফৰ দ্য কোৰ্ছ 501, 502, 503 will be declared only on NIOS DELED official website www.nios.ac.in and DELED.nios.ac.in and not on any other website. The DELED result is not yet declared. To yet NIOS তৰফৰ পৰা স্পষ্ট কৰি দিছে যে NIOS তৰফৰ পৰা এতিয়ালৈকে প্ৰথম ছেমিষ্টাৰৰ ৰিজাল্ট ডিক্লেয়াৰ কৰা হোৱা নাই। লগতে উল্লেখ কৈছে যেতিয়া ডিক্লেয়াৰ কৰা হ'ব তেতিয়া এনআইএছৰ অফিচিয়েল ৱেবছাইট দুটা আছে, অফিচিয়েল ৱেবছাইটতে আপোনালোকে প্ৰথম ছেমিষ্টাৰৰ ৰিজাল্ট চাব পাৰিব। এটা হৈছে nios.ac.in আৰু আনটো হৈছে DELED.nios.ac.in। তাৰপাছতে ইয়াত উল্লেখ কৈছে ইট হেজ বিন অবজাৰ্ভ দ্য চাৰ্টেন ফেক ৱেবছাইট হেজ বিন হোষ্টেড বাই দ্য ফেক নেম এণ্ড ক্লেইমিং ডেট এনআইএছ DELED ৰিজাল্ট ইজ ডিক্লেয়াৰ্ড and asking to provide the enrollment number, email, etc., which is being used for capturing the information. আৰু লগতে উল্লেখ কৰিছে যে কেইদিনমান আগতে আপোনালোকে নিশ্চয় জানে যে প্ৰথম ছেমিষ্টাৰৰ ৰিজাল্ট ঘোষণা কৰা হৈছে বুলি দুটা ফেক ৱেবছাইট ভাইৰেল হৈছিল। আৰু এই ফেক ৱেবছাইটত বহুতকেইজন শিক্ষক শিক্ষয়িত্ৰীয়ে নিজৰ নিজৰ এনৰলমেণ্ট নম্বৰ, ইমেইল এড্ৰেছ টাইপ কৰি লৈ পেলাই প্ৰথম ছেমিষ্টাৰৰ ৰিজাল্ট দেখাৰ বাবে চেষ্টা কৰিছিল, কিন্তু তাৰ পাছতে এইটো প্ৰমাণিত হৈছিল যে ৱেবছাইট দুটা ফেক। তো ইয়াত এনআইএছৰ তৰফৰ পৰা জনাইছে যিবোৰ ফেক ৱেবছাইট ভাইৰেল হৈছিল এই ফেক ৱেবছাইটবোৰত আপোনালোকে আপোনালোকৰ এনৰলমেণ্ট নম্বৰ আৰু ইমেইল টাইপ নকৰিব। যদি আপোনালোকে এনৰলমেণ্ট নম্বৰ আৰু ইমেইল টাইপ কৰে তেতিয়াহ'লে আপোনালোকে ভিক্টিম হ'ব পাৰে। কেনেধৰণৰ ভিক্টিম? যি ধৰণেৰে ৱেবছাইটৰ যিবোৰ ৱেবছাইট আছে এই ৱেবছাইটৰ যিজন ক্ৰিয়েটৰ আছে ক্ৰিয়েটৰজনে যিদৰে ভিক্টিম হ'ব, যদি আপোনালোকে এনৰলমেণ্ট নম্বৰ নাইবা ইমেইল এড্ৰেছ টাইপ কৰে আপোনালোকে তেনেধৰণৰ ভিক্টিম হ'ব পাৰে। লগতে ইয়াত উল্লেখ কৰিছে 1 নম্বৰ আৰু 2 নম্বৰত ফেক ৱেবছাইট দুটাৰ লিংক ইয়াত এনআইএছৰ তৰফৰ পৰা প্ৰভাইড কৰি দিছে। লগতে ইয়াত উল্লেখ কৰিছে অল আৰ ৰিকুৱেষ্টেড টু ভিজিটেড অনলি অন nios.ac.in অৰ DELED.nios.ac.in ফৰ দ্য ৰিজাল্ট অৰ ফৰ এনি ইনফৰমেশ্যন নটিফিকেশ্যন ৰিলেটেড টু DELED অৰ কল টু 1800 180 9393। আপোনালোকৰ যদি কোনো ধৰণৰ ইনফৰ্মেশ্যন লাগে এনআইএছৰ ৰিলেটেড তেতিয়াহ'লে আপোনালোকে এই নাম্বাৰটোত কল কৰি ল'ব পাৰে। বন্ধুসকল, এইটো আছিল আজিৰ আমাৰ ভিডিঅ'ৰ আপডেট। লগতে মই আপোনালোকক অনুৰোধ জনাইছোঁ যে আপোনালোকে প্লিজ মোক কমেণ্ট কৰি জনাব আয়েজান্তিহে চেনেলৰ নামটো চেঞ্জ কৰি কি নাম ৰাখিলে আপোনালোকৰ সুবিধা হ'ব, আপোনালোকে ভাল পাব। তো বন্ধুসকল, ভিডিঅ'টো ভাল লাগিলে প্লিজ ভিডিঅ'টো লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। লগতে যদি আপোনালোকে মোৰ চেনেলটোত নতুন তেতিয়াহ'লে মোৰ চেনেলটোক ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো টিপি দিব যাতে নতুন নতুন ভিডিঅ'ৰ আপডেটবোৰ আপোনালোকৰ সকলোৰে আগত বিনামূলীয়াকৈ পাই থাকে। তো বন্ধুসকল, এনেকুৱা ধৰণৰ হেল্পফুল ভিডিঅ'ৰ সৈতে আপোনালোকৰ লগত পুনৰ লগ পোৱাৰ আশাৰে ইয়াতে বিদায় লৈছোঁ। বাই বাই।